আজি আমি বজাৰত বুধবৰিয়া বজাৰত আহিছো। ইয়াত ৰাইজসকলক আমি এটা ৰাজনৈতিকভাৱে সজাগ হ'ব কাৰণে আহ্বান জনাইছো। বস্তুৰ অত্যাধিক মূল্য বাঢ়িছে আৰু আজি তাৰিখত গোটেই কৰৰ ওপৰত কৰ। মানুহৰ কোনো পদপথৰ ব্যৱসায়ীকে কওক, ক্ষুদ্ৰ মজলীয়া ব্যৱসায়ীকে কওক, কৰ্মচাৰীকে কওক, আপুনি যাকে কওক, আশা কৰ্মী, অংগনবাড়ী কৰ্মী, যিমানসকল আছে, যান বাহনৰ যিসকল ব্যৱসায়ী আছে, কোনো আজি তাৰিখৰ সুখত থাকিব পৰা নাই। যোৱা এক তাৰিখৰ পৰা আপোনাৰ মেডিচিনৰ দাম বৃদ্ধি কৰা হৈছে, স্কুল বন্ধ কৰা হৈছে, মদৰ দোকান বৃদ্ধি কৰা হৈছে। কথা ক'লে ইয়াতে এটা কবিতা লিখিলে, আজি তাৰিখত এটা কবিতা লিখিলে জেলত পঠায়। আপোনালোকে দেখিছে যাতে ইলেক্ট্ৰেল বণ্ডৰ কৰাপশ্যনটো যাতে বাহিৰলৈ দিল্লীৰ পৰা আহিব নোৱাৰে, অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক বলপূৰ্বকভাৱে জোৰ জবৰদস্তি মানে তিহাৰ জেললৈ প্ৰক্ষেপ কৰা হৈছে। এইখন তানাচাহী যিটো চৰকাৰ, গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত, সংবিধান সুৰক্ষাৰ স্বাৰ্থত, অত্যাধিক সামগ্ৰী মূল্যবৃদ্ধি ৰোধ কৰাৰ স্বাৰ্থত, আপোনালোকে যুৱ প্ৰজন্মৰ ভৱিষ্যৎ সুৰক্ষাৰ স্বাৰ্থত, মহিলাসকলৰ সুৰক্ষাৰ স্বাৰ্থত, সকলোৰে সুৰক্ষাৰ স্বাৰ্থত, সংবিধান ৰক্ষাৰ স্বাৰ্থত আহক আপোনালোকে 7 তাৰিখে গুৱাহাটীত লোকসভা সমষ্টিৰ মই কংগ্ৰেছ আৰু ঐক্যমঞ্চৰ বিৰোধী সমৰ্থিত প্ৰাৰ্থী হিচাপে আহ্বান জনাইছোঁ। বিবেক ভোট প্ৰদান কৰি ঘৰত যাতে ইলেকশ্যনৰ দিনাখন সোমাই নাথাকে, আপোনালোকে বিবেক ভোট প্ৰদান কৰি সংবিধানখন ৰক্ষা কৰে, গণতন্ত্ৰৰ প্ৰমূল্যবোধ, আমাৰ প্ৰাপ্য ন্যায্য প্ৰাপ্যৰ বাবে আমি প্ৰতিবাদ কৰাৰ যিটো ধাৰাকে মানে নষ্ট কৰা হৈছে। আজি কৃষকসকলে আন্দোলন কৰোঁতে আজি তেওঁলোকক গজাল পুতি বিভিন্ন ধৰণৰ মানে তেওঁলোকক হাৰাশাস্তি কৰা হৈছে। ইয়াৰ ঊৰ্ধত গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত আহক বিবেক ভোট প্ৰদান কৰি এখন সুস্থ গণতন্ত্ৰ আৰু সংবিধান ৰক্ষা কৰক, আৰু যাতে সবলভাৱে অসমৰ জাতীয় সমস্যা, স্থানীয় সমস্যা উত্থাপন কৰিব পাৰোঁ, তাৰ স্বাৰ্থত মই ৰাইজক বিবেক ভোট প্ৰদান কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। দাদা কংগ্ৰেছ, এবাৰ কংগ্ৰেছৰ সহায় কৰিব লাগিব দেই সব যুৱ প্ৰজন্ম। দেশৰ বাইদেউ গুৱাহাটী লোকসভা পঢ়িব, দেশৰ অৱস্থা কি এইটো কিনোতে গম পাইছে আপুনি, 450 টকাৰ চিলিণ্ডাৰ 1200 টকা, মেডিচিনৰ দাম বৃদ্ধি কৰিলে 30%।